শহীদ ভাস্কর জ্যোতি কুমার আমার সদৌখম ছাত্র সন্থার প্রাক্তন বিষয়ী আছিল। কর্তব্য খাতিরত তেখেতে সি আর পিএফত জয়েন করলে, যোগদান করলে আর দেশের কারণে প্রাণ দিয়ে শহীদ হল। আর এগারী প্রাক্তন ছাত্র নেতা শহীদ তেখেতর স্মৃতি যুগমিয়া করবলে তেখেতর পরিয়াল আর এই অঞ্চলের রাইজে একটা প্রতিমূর্তি নির্মাণ করে উলিওয়ার ঘটনায় সমগ্র রাইজর কারণে একটা প্রেরণা আর সাহসের একটা প্রতীক। জাতীয় চেতনার উদ্বুদ্ধ হয়ে অসমখনক দেশখনক মনে প্রাণে ভাল পায় কেনেকৈ আগবাঢ়ি যাব পাৰি সেই কথা শহীদগৰাকী আমাক দেখুৱাই গৈছে। কিন্তু একে সময়তে শহীদগৰাকীর স্মৃতি যুগমীয়া করে জাতীয় চেতনায় উদ্বুদ্ধ হয়ে রাইজক আগুয়াই যাবলে বাদ দেখুৱা যেটা ব্যবস্থা পরিয়ালে দেখালে সেটা একেবারে অতি ব্যতিক্রমী ঘটনা। আর সেই কারণে এই অঞ্চলের রাইজ পরিয়ালবর্গক আমি নতফিরে সেবা জানাইছো। আর এই প্রতিমূর্তি উন্মোচনের এই শুভ মুহূর্তত আমি এই অঞ্চলের যখন প্রাথমিক বিদ্যালয় সেই প্রাথমিক বিদ্যালয়ত
এই শহীদগৰাকীৰ স্মৃতি যুগমীয়া কৰি ৰাখিবৰ কাৰণে এটা শিশু পুথিভঁৰাল আৰম্ভ কৰিবলৈ আমি সিদ্ধান্ত লৈছোঁ। অহা 15 দিনৰ ভিতৰত এই সুখী পুথিভঁৰালৰ কাম আৰম্ভ হ'ব। গৈগুৰিৰ পৰা আজিলৈকে গোটেই অসমৰ বিভিন্ন ঠাইত অৰাজক চৰকাৰ আছে বুলি অনুভৱেই নহয়, মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া গৃহ বিভাগৰ দায়িত্বটো আছে, চৰকাৰৰ অস্তিত্ব নাই আৰু এখন অস্তিত্বহীন চৰকাৰ চলি আছে। কৰ্দৈগুৰি ঘটনা, নিৰীহ মানুহৰ প্ৰাণ লোৱা হ'ল, সকলো স্তৰত কেৱল অৰাজক অৰাজক আৰু অৰাজক, আৰু এই অৰাজকৰ ৰাজত্বৰ অৱসান হ'ব লাগিব। তাৰ কাৰণে ৰাইজে সিদ্ধান্ত লোৱাৰ সময় আহি গ'ল আৰু এই অৰাজকৰ ৰাজত্বক আমি মানি নলওঁ, সহ্য নকৰোঁ আৰু চৰকাৰখনৰ অস্তিত্বহীন যে হৈছে এই কথা বাৰম্বাৰ প্ৰমাণিত হৈ গ'ল। গতিকে ৰাইজৰ স্বাৰ্থ সুৰক্ষিত কৰিবৰ কাৰণে ছাত্ৰ সন্থাই ৰাইজৰ সহযোগত প্ৰয়োজনীয় পদক্ষেপ আমি আগবঢ়াই গৈ থাকিম। বিৰোধী দলসমূহে ৰাইজৰ স্বাৰ্থ সুৰক্ষিত কৰিবৰ কাৰণে কৰ্দৈগুৰি ঘটনাৰ পৰা আজিলৈকে আমি তেনে কোনো ধৰণৰ প্ৰতিয়নযোগ্য পদক্ষেপ দেখা নাই আৰু সেইকাৰণে বিৰোধী দলসমূহৰ প্ৰতি আমাৰ আহ্বান যে কৰ্দৈগুৰিৰ পৰা আজিলৈকে ৰাইজৰ অৰাজকৰ পৰিস্থিতি, আগতো অৰাজক হৈছিল, গতিকে বিৰোধী দলসমূহে ফলপ্ৰসূ পদক্ষেপ ল'ব লাগে। এখন অস্তিত্বহীন চৰকাৰ চলি আছে, ৰাজ্যখনৰ হাহাকাৰ, অৰাজক চৰকাৰ, অস্তিত্বহীন মুখ্যমন্ত্ৰী তৰুণ গগৈ চৰকাৰে গুপ্ত হত্যাৰ লগত মুক্ত হত্যা আৰম্ভ কৰিছে। গতিকে এই সময়ত উপায় কি? উপায় হ'ল ঐক্যবদ্ধ পদক্ষেপ।